फ्रेंड्स वेलकम टू माय चैनल ट्रेंडी पोपा आज नतुन भिडिओर सहित मैं अपना आगत आको एबार आज नतुन कपड़ डिजाइन देखाम एक दिन बजार माने मार्केट रिबन एम्ब्रॉयडरी कपड़ बहुत प्रचलन चलि आसने भाविल मैं आको एज रिबन एम्ब्रॉयडरी कपड़ मैं अपना आगत देखा अपना देखा आशा करे भल पा कपड़ देखा तेहले बोल भिडिओ आरम्भ करो प्रथम मैं देखा अपना मेखला पाए कपड़जोर के पाए कपड़जोर डिजाइन तो कैनक पासे कलर कम्बिनेशन गोटेखे कमेन्ट कर बहुते मूक कैसे मैं मोर डिजाइनर जीखिन आर्ट आसे कागज खी डिजाइनर सीखी अपर आगत मैं शेयर कर लगे मैं एट भिडिओ बनम तक मैं अपना एटाले जिमक कपड़ डिजाइन मैं अपर आगत देखा मैं डिजाइनखिन के ड्रईंग करूँ के अपने सहजते कपड़ तुल गोटेख माने मैं अपना जाना अपना सुविधार कारण अति सहजते जी जिमान माने टफ बा डिजाइन थके गोटेखिन इजी प्रसेस के माने माने फोटोर पर मोबाइल हमको लैपटप हमको जो देखा पाए फोटोर पर के कागज तुल कागज कपड़ ट्रांसफार कर पार गोटेखि मैं इजी प्रसेस देखा मैं एक भिडिओ बनम भाई आसो गए बोल प्रथम फटाफट मेखला चाह ल मेखला चादर मेखला रॉ सिल्कर सॉरी प्योर सिल्कर कपड़ है मार्केट प्योर सिल्क बुलिये कय बारु जी कपड़ आम बनवा नाहर सभी कपड़ नाम जेगा अनुजाई दुकान बस्तुबिलाकर नाम बदली जाए एतु कपड़क एतिया आमार प्योर सिल्क बुली कय इयाते रॉ सिल्क बुली कय माने जगह जितिया चेन्ज हो जाए ठाई भेदे बेलेग बेलेग नाम हो जाए गति के धरी नलब जो प्योर सिल्करे कपड़ दोकानी कैसे प्योर सिल्क तो प्योर सिल्क मोर कारण माने टेक्सचर तो चाले अपना गम पा कि अपना जगत ये कपड़जोर नाम तो बेलेगो हम पारे सेकारण कैस मेखला अकमान दूर पर देखा आसो मेखला रिबन वर्क करा आसे फुल केटा रिबन वर्कर एक केटा ब्लू पिंक पिंक एक लाइट पिंक एक ऑरेंज इने का देखाम त्याले देखी पाबो गोटे डिजाइन तो बाकी यारे जिखिनि थारी आरो पात पात आसे थारी आसे फुलर तलर खिनि आसे गोटेखिनि मैं फेब्रिक पेंट करिसु लगते ग्लिटारे दि आउटलाइन करि दिसु देखिबोले नुका हैछे कपुरखनर मेखेलाखनर जितु पति तलर फाले आसे तात मैं एनुकाके बोरा लगाइ दिसु एतु ब्लू कलर स्काई ब्लू कलर इयाते दुटा ब्लाउज पीस मैं प्रोवाइड करिसु ब्लाउज पीस दुटा एटा होइसे स्काई ब्लू कलर हेतु एकबारे प्लेनत आसे आरो एटा एटु कलर रे माने मुगा कलर रे जाक जितु लागे सिलाई लबो पारिबो एको मेखला इयाते केटा फुल आसे एटा साइड तीनटा आरो पिसर साइड तो तीनटा छयटाके मय गुटे डांगर फुल छयटाके दिसु माजत इयाते कोनो बुटा होरु बुटा मय दाइ दिया मैं चादर देखा चादर ये आसल तो एनेकटा मैं डांगर फुल दीसू फुल तो बहुत दिन जापि थोड़ा आसे आठा लगे गई फुल तो मेखला निचिन फुल कोनोबाय स्क्रीनशॉट मारि लब बिचारिले लब पारिबो फुलर डिजाइन तो आरो जदि मा आकी देखुवाबो लागे मय तो अलरेडी कइसुए मय आपनलोकक आकी देखुवाम एतु मय धरि आसु स्क्रीनशॉट मारि लब पारिबो जदि आकीबो जाने तेखले स्क्रीनशॉट मारि लले आपनलोके बुझि पाबो एनुकाके डांगर तीनटा दिलु
মাজত মানে পাৰিৰ ফালে এনেকুৱাকৈ দিছোঁ। ফুলৰ বাকীখিনি একে থাকিব, মাত্ৰ ফুলটো যিটো ৰিবনৰ ৱৰ্ক আছে সেইটো মই অকণমান বেলেগকৈ দিছোঁ। চৰি, কেমেৰাটো লৰি গ'ল। এইটো ফুল এইটো দিছোঁ অৰেঞ্জ কালাৰত, আকৌ নেক্সটটো দিছোঁ মই ব্লু কালাৰত, বাকীখিনি একে আছে, ইয়াতে একে আছে। আৰু এইখিনি মই বুকুত পৰাকৈ ডাঙৰ ফুল এটা দিছোঁ, এইখিনি বুকুত পৰিব, যোনে পিন্ধে বুকুত পৰিব, বুকুত পৰাকৈ এইখিনি দিছোঁ। ঠিক তেনেকৈ এইখিনি যিহেতুকে বুকুত পৰিব, বাকী পিছৰ ফালৰ যিকেইটা মই পাৰিৰ ফুল আছে সেইকেইটা মই উল্টাকৈ দিছোঁ, যাতে পিন্ধিলে মানে কোনোটো ফুল মানে উল্টি নাথাকে, সবকেইটা ফুল মানে চিধা টাইপ হৈ থাকে যাতে। সেইকাৰণে এইটো অকণমান অৰেঞ্জ, এইটো আকৌ ব্লু, এইটো আকৌ পিংক, বাস এইফালে আচল আহি পালে। আচলতো একেই দেখালোঁ তিনিটা। আমাৰ অসমীয়া এইফালৰ পাৰিটো মুগা সাজত বহুত ধুনীয়া লাগে, কাপোৰ সাজ মুগাৰ নহয় যদিও ব্লু অৰেঞ্জ কালাৰটো মুগাৰ, বহুদিন কাপোৰযোৰ জাপি থোৱা আছিলে, সেইকাৰণে আঠ লাগি আছিলে। আৰু এইখিনি যদি আপোনালোকক এটা ইমাজিনেশ্যন দিব বিচাৰিছো, কাপোৰযোৰ পিন্ধিলে এনেকুৱা লাগিব, কাপোৰযোৰ হেভি লাগিব। বাকী আপোনালোকে জনাব কাপোৰযোৰ কেনেকুৱা পালে। আচ্ছা, এইযোৰ কাপোৰ মই নিজে বনাইছিলোঁ, মানে কাৰো অৰ্ডাৰ নহয়, ফ্ৰী আছে কাপোৰযোৰ, দিব পৰা হৈ আছে। যদি কাৰোবাক লাগে এইযোৰ কাপোৰ তেতিয়াহ'লে মোক DM কৰিব পাৰিব। এইফালে মোৰ ফেচবুক পেজৰ ID দিছোঁ, এইফালে মোৰ ইনষ্টাগ্ৰামৰ পেজৰ আছে লিংক। আপোনালোকে ফেচবুকৰ পেজতে হওক বা ইনষ্টাগ্ৰামতে হওক, আপোনালোকে মোক DM কৰি যদি কাপোৰযোৰ ল'ব পাৰিব। কাপোৰযোৰৰ প্ৰাইচ বেছি নহয়, কিন্তু মই ইয়াতে অপেনলি কৈ দিব নোৱাৰিম প্ৰাইচটো, তাৰ কাৰণে মই ভেৰি চৰি। যদি আপোনালোকে ল'ব বিচাৰে এইযোৰ কাপোৰ তেতিয়াহ'লে মোক কণ্টেক্ট কৰি ল'ব পাৰিব। কাপোৰযোৰ দিব পৰা হৈ আছে, একেবাৰে ৰেডি টু ৱেৰ হৈ আছে। আৰু একেধৰণে মেখেলাখনৰ নিচিনাকৈ চাদৰখনৰ আচলতো এনেকুৱাকৈ মই স্কাই ব্লু কালাৰৰ পাৰি লগাই দিছোঁ। আৰু চাদৰখনৰ মাজত মই সৰু সৰু এইটো কি ষ্টোন বুলি কয় দেখি পাইছে না, পাইপ ষ্টোনৰ নিচিনা সৰু সৰু, এইটো ৰোজ গোল্ড কালাৰত আছে, দেখিব ইমান স্পষ্ট হোৱা নাই চাগে দেখিবৰ কাৰণে, ৰোজ গোল্ড কালাৰৰ এনেকুৱাকৈ মই ষ্টোন লগাই দিছোঁ। এইকেইটা দেখিছে চাগে, এতিয়া দেখিবৰ কাৰণে পটককৈ উজলি উঠা নাই, কিন্তু ৰিয়েলত দেখিলে এইকেইটা ধুনীয়াকৈ উজলি উঠে। মাজে মাজে মই এইকেইটা বুটা টাইপ কৰি দিছোঁ, যিহেতুকে চাদৰৰ মাজতো ফুল আছে, চাদৰখনৰ অকল দুইটা পাৰিতে নহয় মাজতো ফুল আছে চাদৰখনৰ। কাপোৰযোৰ হেভি হয় গতিকে তাৰে ছাইডত আপোনালোকে দেখিছে চাগে এইটো এইটো ষ্টোনটো লগাই দিছোঁ, পাইপ ষ্টোন, আৰু ইয়াতেও এইটো আছে এনেকুৱাকৈ মই লগাই দিছোঁ। আৰু চাদৰখনৰ মাজতো ডাঙৰ ডাঙৰ ফুলকেইটা মই দি দিছোঁ এটাকৈ এনেকৈ, গতিকে চাদৰখনৰ দুই পাৰিতে নহয় ফুল মাজতো আছে এইটো এনেকুৱা। এতিয়া তেতিয়াহ'লে বোলক কাপোৰযোৰ পিন্ধিলে কেনেকুৱা লাগে তাকে চাওঁ। মই ধুনীয়াকৈ এটা দামীৰ ওপৰত কাপোৰযোৰ পিন্ধাই দেখাই দিছোঁ, আৰু লগতে মোৰ মডেলজনীও মোৰ ছিষ্টাৰজনীও কাপোৰযোৰ পিন্ধিছে। আৰু দুইটা ভিডিঅ' মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম, আপোনালোকে চাই কেনেকুৱা লাগে জনাব। বোলক তেতিয়াহ'লে চাওঁ কাপোৰযোৰ পিন্ধিলে কেনেকুৱা লাগে। যদি আপোনালোকে ভিডিঅ'টো ভাল পালে, মোৰ ডিজাইনটো ভাল পালে, তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাবচোন। আপোনালোকৰ কমেণ্ট পালে মোৰ বহুত ভাল লাগে, আৰু লগতে এটা মটিভেশ্যনো আহে নতুন ভিডিঅ' বনাবৰ কাৰণে। গতিকে যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব, আপোনালোকৰ মন্তব্যবোৰ মোক জনাই কমেণ্ট কৰি দিব,
আৰু লগতে ফ্ৰেন্ডছ এণ্ড ফেমিলিৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যদি কাৰোবাৰ জৰুৰী আছে তেতিয়াহ'লে ভিডিঅ'টো চাই তেখেতসকলো উপকৃত হ'ব লগতে মোৰ ভিডিঅ' চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু লগতে লগতে যদি কাপোৰযোৰ কোনোবাই ল'ব বিচাৰে তেতিয়াহ'লে মইতো ক'লোৱে মোক ডিএম কৰি আপোনালোকে ল'ব পাৰিব আজিলৈকে এইখিনিয়ে নেক্সট ভিডিঅ'ত লগ পাম টিল দেন বাই বাই